কেইদিনমান আগতে মোৰ গাড়ীখন টাটা জেছ আছিলে, সেই জেছখন মই ডিলাৰত দিছিলোঁ। ডিলাৰত দিয়াৰ পাছত আজি কেইবাদিনো হোৱাৰ পিছত নহাৰ কাৰণে মই নিজে তালৈ গৈছিলোঁ আৰু তেখেতৰ লগত মেকানিকে তেতিয়া মোক থ'ব আহিছিলে। আৰু সেই থ'ব অহাৰ ফলত মেকানিক আৰু মই আছিলোঁ দুজন। থকা অৱস্থাত সেই মেকানিকে গাড়ীখন তেল কৰি থকা অৱস্থাত গাড়ীখন প্ৰথমতে জ্বলি যায় আৰু তেতিয়া আমি দুজনে মই বাহিৰলৈ ওলাই কোনোমতে প্ৰাণ ৰক্ষা পৰিলে। কেইদিনমান আগতে মোৰ গাড়ীখন টাটা জেছ আছিলে, সেই জেছখন মই ডিলাৰত দিছিলোঁ। ডিলাৰত দিয়াৰ পাছত আজি কেইবাদিনো হোৱাৰ পিছত নহাৰ কাৰণে মই নিজে তালৈ গৈছিলোঁ আৰু তেখেতৰ লগত মেকানিকে তেতিয়া মোক থ'ব আহিছিলে। আৰু সেই থ'ব অহাৰ ফলত মেকানিক আৰু মই আছিলোঁ দুজন। থকা অৱস্থাত সেই মেকানিকে গাড়ীখন তেল কৰি থকা অৱস্থাত গাড়ীখন প্ৰথমতে জ্বলি যায় আৰু তেতিয়া আমি দুজনে মই বাহিৰলৈ ওলাই কোনোমতে প্ৰাণ ৰক্ষা পৰিলে।